সেইটোই বুঝা যায়। আমি আগৰ পৰা কৈ আছো, গোটেই যিমান কংগ্ৰেছী এম এল এ মিনিষ্টাৰ সকল আছিল সব দুই নম্বৰী হিচাপে হিমন্ত বিশ্ব শৰ্মাৰ এজেণ্ট হৈ কাম কৰি আছে। এইটো মই আগৰ পৰা কৈছোঁ। ভূপেন বৰাই নিজেই ক'লে যেতিয়া ক্ৰছ ভোটিং হ'ল যে আমাৰ ভিতৰত গাদ্দাৰ আছে, আজিলৈকে গাদ্দাৰ কিয় চিনাক্ত কৰিব নাই, আজি যদি তেখেতে এইটোৰ হাত দিয়ে তেখেতৰ প্ৰেচিডেণ্টশ্বিপ যাব। হা, এইটোৰ কাৰণে আমি সদায় কৈ আছো, চামাগুৰি চামাগুৰি সমষ্টি আপোনালোকে চাওক, এই ডিলিমিটেশ্যনত মাত্ৰ 5,000 হিন্দু মানুহ আছে, 95% ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰকিবুল চাহাবৰ জিকাৰ কাৰণে কৰি দিছে 95%। এইটো কি বুজা যায়? দুজনৰ ভিতৰত বুজাবুজিয়ে নহয়, ডেইলি 12টাৰ পিছত ইসকলে এক দুজনে মাতা মাতি কৰি থাকে। এইটোৱে কথা হ'ল যে 100% কংগ্ৰেছীয়ে এক একজন মানুহ, এক একজন নেতা বিজেপিৰ এজেণ্ট হৈ হিমন্ত বিশ্বাসৰ হৈ কাম কৰি আছে। আৰু হিমন্ত বিশ্বই ইচ্ছাৰে সিচাৰে ইসকলে আমাৰ লগত কোনো বুজাবুজি নকৰে, কাৰণে যদি বুজাবুজি কৰি লয় তে বিজেপি আউট হৈ যাব, কংগ্ৰেছ আৰু UDF জিকি যাব, সেই চান্সটো ইসকলে নিদিয়ে। সবেই নিজৰ নিজৰ কমিশন বাচাব লাগিব। এইটোৱে আমাৰ আচলতে আমাৰ কালচাৰটো এটি, আমি একেলগে সদায় খাওঁ, আপোনালোকে নেদেখে আজি দেখিছে ভাল কথা, এইটো প্ৰচাৰ কৰক। আমি একেলগে খাওঁ, এক হাত দি ভাত খাওঁ, এক মুখ দি এজনে আজনক দিওঁ, সেইটোৱে আমাৰ স্বভাৱ। এজন পুৰুষে তাৰ বিবিৰ হাতৰ পৰা যদি ভাত খায় এনেকুৱা আল্লাহ স্বভাৱ দিয়ে, পুৰুষে তাৰ বিবিক যদি দিয়ে সেইটো আল্লাহ স্বভাৱ দিয়ে, সৎকাৰ স্বভাৱ পায়। সেইটো ইছলামত আছে, আমি অন্য ধৰ্মত কি আছে আমি নাজানো, কিন্তু আমাৰ ধৰ্মটোতো আছে, সেইটোৰ কাৰণে আমি কৈছোঁ। থেংক ইউ। সেইটোৱে বুজা যায়। আমি আগৰ পৰা কৈ আছোঁ, গোটেই যিমান কংগ্ৰেছী এম এল এ মিনিষ্টাৰসকল আছিল সব দুই নম্বৰী হিচাপে হিমন্ত বিশ্ব শৰ্মাৰ এজেণ্ট হৈ কাম কৰি আছে। এইটো মই আগৰ পৰা কৈছোঁ। ভূপেন বৰাই নিজেই ক'লে যেতিয়া ক্ৰছ ভোটিং হ'ল যে আমাৰ ভিতৰত গাদ্দাৰ আছে, আজিলৈকে গাদ্দাৰ কিয় চিনাক্ত কৰিব নাই, আজি যদি তেখেতে এইটোৰ হাত দিয়ে তেখেতৰ প্ৰেচিডেণ্টশ্বিপ যাব। হা, এইটোৰ কাৰণে আমি সদায় কৈ আছোঁ, চামাগুৰি চামাগুৰি সমষ্টি আপোনালোকে চাওক, এই ডিলিমিটেশ্যনত মাত্ৰ 5,000 হিন্দু মানুহ আছে, 95% ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰকিবুল চাহাবৰ জিকাৰ কাৰণে কৰি দিছে 95%। এইটো কি বুজা যায়? দুজনৰ ভিতৰত বুজাবুজিয়ে নহয়, ডেইলি 12টাৰ পিছত ইসকলে এক দুজনে মাতা মাতি কৰি থাকে। এইটোৱে কথা হ'ল যে 100% কংগ্ৰেছীয়ে এক একজন মানুহ, এক একজন নেতা বিজেপিৰ এজেণ্ট হৈ হিমন্ত বিশ্বাসৰ হৈ কাম কৰি আছে। আৰু হিমন্ত বিশ্বই ইচ্ছাৰে সিচাৰে ইসকলে আমাৰ লগত কোনো বুজাবুজি নকৰে, কাৰণে যদি বুজাবুজি কৰি লয় তে বিজেপি আউট হৈ যাব, কংগ্ৰেছ আৰু UDF জিকি যাব, সেই চান্সটো ইসকলে নিদিয়ে। সবেই নিজৰ নিজৰ কমিশন বাচাব লাগিব। এইটোৱে আমাৰ আচলতে আমাৰ কালচাৰটো এটি, আমি একেলগে সদায় খাওঁ, আপোনালোকে নেদেখে আজি দেখিছে ভাল কথা, এইটো প্ৰচাৰ কৰক। আমি একেলগে খাওঁ, এক হাত দি ভাত খাওঁ, এক মুখ দি এজনে আজনক দিওঁ, সেইটোৱে আমাৰ স্বভাৱ। এজন পুৰুষে তাৰ বিবিৰ হাতৰ পৰা যদি ভাত খায় এনেকুৱা আল্লাহ স্বভাৱ দিয়ে, পুৰুষে তাৰ বিবিক যদি দিয়ে সেইটো আল্লাহ স্বভাৱ দিয়ে, সৎকাৰ স্বভাৱ পায়। সেইটো ইছলামত আছে, আমি অন্য ধৰ্মত কি আছে আমি নাজানো, কিন্তু আমাৰ ধৰ্মটোতো আছে, সেইটোৰ কাৰণে আমি কৈছোঁ। থেংক ইউ।